So guys, assalamu alaikum, Nasrin vlogs or anity vlog will apply look hokkolo ke swagatam janaisu. Akha kori sab na look hokkolo bhale ase mobise bhal allah ekot apnara praduat. So as a hol to tai as a vlog to my start kori sum morning na ta bajar pura pratham te khabolo sum sa ekap ranga sa di mo din to start koru ranga sa lor jata biscuit kham ha biscuit ti man tasty khabolo Bisk farmer, name to the case, butter, butter, the case robo. The hibolo, tunia, or cavalotis. It all tasted a biscuit, or the naked road, this is going to keep a coolie dish. The biscuit or some kind of. আৰু এতিয়া আহিছে মোৰ এটা পার্সেল মই নাইকাৰ পৰা অৰ্ডাৰ কৰিছিলোঁ মেকআপ প্ৰডাক্ট মই প্ৰায় নাইকা পাই লওঁ নহলে পার্পল তাত কিবা নাপালেহে মই এমেজনৰ পৰা লওঁ আৰু তাত মানে ব্ৰেণ্ডখিনি ডুপ্লিকেট নাথাকে নাইকা আৰু পার্পলত এয়া মই খুলি আছোঁ এটো ইমান ভালকে পেকেজিং কৰি দিয়ে ন মানে ইমান সেফলি কাৰণ এবোৰ চিচাৰৰ বস্তু ন অকণমান ভাঙি গ'লেতো চেষ্ট আৰু ইমান দামী যিহেতু বস্তুবোৰ আৰু এয়া মই লৈছোঁ এটা ফাউণ্ডেশ্যন এইটো পেকৰ ফাউণ্ডেশ্যন হয় আৰু লগতে মই এপাত কনসিলার লৈছো আৰু কনসিলার পাত মই লৈছো ফৰএভাৰ 52 সো এই পাত হল কনসিলার হৰটো আৰু এটো হল ফাউণ্ডেশ্যনটো পেকৰ ইমান ধুনিয়া পেকেজিং সাকছন ইমান ধুনিয়া ডাব্বা হাতত ভৰাই দিছে আৰু এই পাত হল কনসিলার পাত ছ দুটা বস্তুৰে প্ৰফেশনাল বস্তু হয় আৰু মই মেকআপৰ কাৰণে লৈছো বৰ মই নিজে ইউজ কৰিব বুলি নহয় আৰু মেকআপ পারপজত লৈছো হে মই হৈছে এটা আৰু বনাবলৈ আহিছো এটা ভাত আজি পুৰা সবজি ইয়াত পটল আলু কিবা কিবি কুন্দুলি আছে আৰু এটা মোৰ ফেভৰেট চব্জি বনাম আছে সেইটো হ'ল তিতাকেৰা আলু ভাজি চ' প্ৰথমতে দুখন ভাজি দুইফালে পাতি লওঁ তাৰপিছত ভাত দাইল বনাই থাকিম লাহে লাহে এতিয়া মই বনাই আছোঁ খানা এফালে মহিলা দাইদেউ কাম কৰি আছে মই দৌৰাদৌৰিকে চবফালে একদম হাত ইফালে ইফালে যি য'ত পাইছোঁ পাতি গৈছোঁ এফালে দাইল এফালে ভাজি আকৌ পটককেনে কিবা এটা কৰোঁ আকৌ অকণমান কিবা এটা কৰোঁ মানে চবফালে লাগি থাকোঁ আৰু বনোৱাটো ইমান টাইম নালাগে পটককেনে হৈ যায় বাৰু খালি মই বৰ বেছি গেছ বহাই বস্তুবোৰ নবনাওঁ অকণমান মিডিয়াম হিটতে বস্তু বনাওঁ চ' খাবলৈ তেতিয়া টেষ্টি লাগে আৰু আৰু এইফালে লগতে বোলো ভাতো পাতি লওঁ তাকে চাউল ধুই আছোঁ বহুতা দিদি ধুই আছে কাঁহীপিটি তেনেকৈ দুজনে মিলি কামবোৰ কৰি থাকোঁ ভাল লাগে অকলে অকলে কাম কৰিও ভাল লাগে কোনোবাৰ লগত হ'লে মানে কামটো কৰিও কিবা এটা ভাল লাগে কথা চথা পাতি থকা হয় যে সেইটো কাৰণে কামটো ইণ্টাৰেষ্টিং হৈ যায় নামাজ পঢ়িলোঁ মানে যোহৰ পঢ়িলোঁ আচাৰৰ ৱাক্তটো সোমাই গ'ল পঢ়িম খালি ভাতটো খাই লওঁ নহ'লে ভাত খাই অকণমান টাইম ৰখি ল'ম তাৰপিছত নামাজ পঢ়িম আৰু টিউশ্যন আহিব এনেকুৱা কৰিব লাগিব সেইটো কাৰণে মোৰ ৰণীখন লৈ আছোঁ আৰু 2:30 হ'ল এতিয়া ভাত খামগৈ আৰু আৰু এটা কথা আছে আনচাৰ দিম বাৰু মই ঠিক আছে খালি এতিয়া নহয় এতিয়া মোৰ ওচৰত টাইম নাই আনচাৰ দিবলৈ কাৰণেও কাৰণ ভিডিঅ' এডিট কৰিলোঁ জাষ্ট এতিয়া ছেভ কৰি আছোঁ ভিডিঅ' আৰু ভিডিঅ' পষ্ট কৰাৰ পিছত টাইটেল থাম্বনেইল সেইবোৰত বহুত টাইম যায়গৈ মই টিউশ্যন কৰি মেলি ৰাতিকৈ আপোনালোকক সেইটো কুৱেশ্যনৰ আনচাৰ দিম চাগে আপোনালোকে বহুতে সুধি থাকে মোক এইটো কুৱেশ্যন আৰু মোক নাম ল'বলৈ কাৰণে বহুতে কৈ আছে দেই এটা নাম মনত আছিলে মই চাই লৈছোঁ নামটো তাৰপৰা পটাপট লৈ লৈছোঁ দেই খাবলৈ লৈছোঁ মোক নাম ল'বলৈ কৈছিলে কোনোবাই কোনোবাই মই স্ক্ৰীনশ্বট কৰি থৈছিলোঁ ভুলতে স্ক্ৰীনশ্বটবোৰ কাটি পেলালোঁ নহয় এতিয়া বেয়া লাগিছে মই আকৌ বিচাৰিব লাগিব কোনে কোনে নাম ল'ব কৈছিলে আৰু বেয়া নাপায় যদি এইটো ভিডিঅ'ত আকৌ এবাৰ নাম ল'বলৈ কৈ দিব না মই কাইলৈ একদম পাক্কা চবৰে নাম লৈ ল'ম ঠিক আছে আমাৰ চিকিলিয়ে লগ নল'লে নহয় ইটো পহুৰ দি পঠিয়ালোঁ অকণমান সৰু পহুটা হ'ব লাগিব সি মানে ভয় কৰিছে মনটো মাৰি থাকে এইটো পহুৱে অকণমান ডাঙৰ হ'ল যে সেইটো কাৰণে এটা সৰু চাই ল'ব লাগিব অ' বেবি ইয়ে ঠৰঙা লাগি চাই আছে অ' কি হ'ল নিনি খাইছা নি বেবি এইফালে চাই দিয়া সেইফালে চাই দিয়া হে গাইজ চ' মই আহিলোঁ আম্মাহঁতৰ ঘৰলৈ মানে আমাৰ আজি আপা মানে কিবা এটা কাৰণে ক'ৰবাত গৈছে চ' সেইটো কাৰণে তেওঁ যিহেতু ঘৰত নাই মই অকলে থাকিব লাগিব সেইটো কাৰণে আম্মাই ক'লে ইয়ালৈকে আহিবলৈ আৰু মানে যে দোকান বন্ধ কৰালৈকে টাইম লাগিব ন তাৰপৰা আহিলোঁ আম্মা ওলাই আছে যাবলৈ পিংকি মেহি ঘৰলৈ চ' ময়ো গুচি গ'লোঁ পিংকি মেহি ঘৰলৈ তাৰপৰা গৈ আহিলোঁ আমাৰ ফ্ৰণ্টৰে বাজনী তাই বিয়া হৈছে যোৰহাটলৈ হা তাই আহিছে মানে তাইক মাখা দিব গ'লোঁ মানে অকণমানজনী ইমান কিউট দেখিছে যে আপোনালোকে ভিডিঅ'ত তাই হয় তাৰপিছত সেয়া কৰিম বুলি এতিয়া আকৌ
আমাৰ ঘৰলৈ আহিছোঁ আৰু মই সুহাক ক'লোঁ মোৰ মূৰত তেল দি দিবলৈ, পূৰা তেল দি সুহাই ধুনীয়াকৈ মাছাজ কৰি দিলে, চ' পূৰা ৰিলেক্স লাগিছে এতিয়া। আৰু এতিয়া মই সেয়া আৰু আপোনালোকক যে মই কম কৈছিলোঁ, মোক বহুতে এইটো কুৱেশ্যন কৰি আছে যে মই অফিচ কিয় নাযাওঁ বা অফিচ কিয় এৰি দিলোঁ। সেইটো কথা মানে কি হয় ন, আমি যদি কিবা এটা কাম কৰোঁ, আমি যেতিয়া কিবা এটা কাম কৰোঁ, যিকোনো কাম হওক, লাগিলে যেনেকুৱা মানে হওক, তেতিয়া আমাক প্ৰথম কথা হ'ল আমি কিবা এটা আৰ্ণ কৰিবলৈ কৰোঁ, ছেকেণ্ড থিং হ'ল আমি ছেটিছফাই হয় নহয় কামটো কৰি, আমাৰ মেণ্টেল হেল্থটো ঠিকে থাকে নাথাকে, আমি মানে ভালকৈ থাকোঁ নাথাকোঁ সেইটো ডিপেণ্ড কৰে, ঠিক আছে। কিছুমান কাম আপুনি বহুত পইচা পালেও কৰিবলৈ নোৱাৰে কাৰণ আপুনি ছেটিছফাই নহয়, আৰু কিছুমান কাম আপুনি ছেটিছফাই হ'লেও কৰিব নোৱাৰে কাৰণ পইচাটো কম পোৱা যায়। চ' সেইটো ৰিজনত মই মানে মোৰ কামটো এইটো কাৰণে এৰিলোঁ। মোৰ দুটাই প্ৰব্লেম, ঠিক আছে। প্ৰথম কথা, মই একদম অকলে থাকোঁ অফিচটোত, যোনটো মানে মোৰ একদম কিবা লাগি যায়, অকল কাম কৰি মানে এটলিষ্ট আপুনি কাৰোলৈ কথা নাপাতিলেও কাৰোবাক মাতখাৰ মাতিবলৈ ওচৰত পালেও ভাল লাগে, যোনটো মই একদম থাকিব নোৱাৰোঁ তেনেকৈ অকলে এটা ৰুমত বন্দী হৈ, সেইটো প্ৰব্লেম হ'ল। তাৰপিছত এনেকৈ ছাৰহঁত বিৰাটেই ভাল, এতিয়াও মোৰ লগত ভালেই বাৰু গোটেই ফেমিলিটো তেওঁলোকৰ। তাৰপিছত ছেকেণ্ড থিংটো হ'ল মোৰ পইচাটো মানে যিমানটো কাম কৰা হয় বা টাইমটো চাই মোৰ পইচাটো কম আহিছিলে। যদি মোৰ ওচৰত এটা বেলেগ এটা অপশ্যন আছে যে তাত মই ছেম টাইম দি অলপ বেছি পইচা আৰ্ণ কৰিব পাৰোঁ, তেনেহ'লে মই অভিয়াছলি যোনটোত মোৰ বেনিফিট হ'ব মই সেইটোৱে আৰ্ণ মই চুজ কৰিম, হয় নহয়? চ' সেইটো কাৰণে, আৰু বহুতে এইটো কথা মোক সুধি থকাৰ কাৰণে মই কথাটো ক্লিয়াৰলি বুজাই ক'লোঁ। আই হোপ এতিয়া আপোনালোকৰ ডাউটটো দূৰ হ'ল যে মই কামটো কিয় এৰিলোঁ বা মই কামটো এৰি দিলোঁ নেকি। হয়, মই কামটো এৰি দিলোঁ। চ' সেইটো কাৰণে ভাবিলোঁ আপোনালোকক জনাই দিওঁ, যিহেতু আপোনালোকে মোৰ সকলো কথা জানেই, এইটো কথা জনাটো ভাবিলোঁ মই দৰকাৰী বুলি, ঠিক আছে। আৰু এতিয়া ল'ৰা ছোৱালীবোৰক পঢ়াই ন, এনেও মোৰ মানে ভাল লাগে ল'ৰা ছোৱালীবোৰ লগত কথা চথা পাতি। আপোনালোকে জানেই মোৰ কিমান লগ লয় ল'ৰা ছোৱালীবোৰে, মোৰ ঘৰৰে যিখিনি মোতকৈ সৰু আছে মাহী ল'ৰা ছোৱালী, সিহঁতে কিমান মোৰ লগ লয়। চ' এতিয়া মোৰ ছেটিছফাই হয়, মোৰ ভাল লাগে মই সিহঁতৰ লগত টাইমটো স্পেণ্ড কৰি, মোৰ টাইমটো দিও বেয়া নালাগে। মানে মই যদি কিবা এটা আৰ্ণো কৰিছোঁ, সেইটো মানে মই হেপ্পী হেপ্পী আৰ্ণ কৰিছোঁ, মানে একো মই একদম কৰিবই লাগিব এনেকুৱা টাইপ নহয়। মই যিটো কাম ভাল পাওঁ সেইটোতে মই পাইছোঁ, মানে প্লাছ মেকআপটোও ভাল পাওঁ সেইটো কাৰণে। চ' সেইটোৱে ৰিজন আছিলে, আপোনালোকে সকলোখিনি খুলি ক'লোঁ, আশা কৰোঁ আপোনালোকে বুজি পাব বুলি, ঠিক আছে। কিউট চাইজ জগ ল'লোঁ মাহীহঁতৰ ঘৰৰ ফ্ৰণ্টতে দোকান এখন আছে সেইখনৰ পৰা, এইটো জগটো দেখিছেনে কিমান কিউট লাগিছে নহয়, মানে আমাৰ ঘৰৰ মানুহকেইটাৰ কাৰণে পাৰফেক্ট হ'ব আৰু পানী থ'বলৈ। আৰু এইটো চাবোন কেছ, এইটো মানে আমাৰ আব্বাৰ কাৰণে লৈছোঁ, তেওঁ চাবোন কেছটোও বাৰু কিউটে লাগিছে, এইটো এইটো আব্বালৈ আৰু এইটো আমাৰ চবৰ কাৰণে। আম্মাই আকৌ মোৰ কাৰণে আনি থৈছে এইটো চোন পাপৰি, এইটো খাই মই বিৰাটেই ভাল পাওঁ, সেইটো কাৰণে আনি থৈছে। ডিব্ৰুগড় যে অকল এইটোৱে খাই থাকিলোঁ ক'লেও বেয়া নহয়, মই ইমানেই ভাল পাওঁ খাই। হেই গাইজ, চ' আম্মাহঁতৰ পৰা ভাত পানী খাই বৈ আহি গ'লোঁ, আৰু আব্বা নাই কাৰণে ঘৰটো খালী খালী লাগি আছে বাৰু অকণমান, বাবু আছে বাৰু আমাৰ লগৰীয়া। আৰু এতিয়া ব্লগটো ভাবিছোঁ শেষ কৰি দিওঁ আৰু লেট নকৰোঁ। যদি আপোনালোকে এইটো ব্লগ চাই ভাল পালে তেনেহ'লে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু কমেণ্ট কৰি জনাবলৈ নাপাৰিব আপোনালোকে চাই কেনেকুৱা পালে, মোক আগবাঢ়ি যোৱাত সহায় কৰিব। আৰু মোক বহুতে নাম ল'বলৈ কৈ আছে, কিন্তু মোক কমেণ্টবোৰ মানে কোনটো ভিডিঅ'ত কমেণ্ট কৰিছিলে পাহৰি গ'লোঁ, মই স্ক্ৰীনশ্বট লৈ থৈছিলোঁ, ঠিক আছে, কিন্তু হ'লেও মানে মই স্ক্ৰীনশ্বটটো কিবা এটা কাৰণে কাট খাই গ'ল মানে কিবা কাটোতে। চ' আপোনালোকে যদি প্লিজ বেয়া নাপায় মোক আকৌ এবাৰ কমেণ্ট কৰি ক'ব, এইটো ভিডিঅ'ত যোনে যোনে কমেণ্ট কৰে মই তেওঁলোকৰ নাম ল'মেই চিয়'ৰলি। চ' সেইটো কমেণ্ট আপোনালোকে কৰিবলৈ একদম নাপাহৰিব, ঠিক আছে। আজিলৈ বাই বাই, টেক কেয়াৰ।